আপোনাৰ নামটো? মোৰ নারায়ণ মণ্ডল। ঘৰ? ঘৰ উদালগুৰি। উদালগুৰি। হয়। ল'ৰাটো কিমান দিনৰ নহুনে? ল'ৰাটো আপোনাৰ ক্লাছ 7ৰ পৰাই কম হুনে, তাৰ পৰা আৰু এতিয়া নহুনে। কিমান হুনে? নাই। সিদ্ধ? সিদ্ধ। আপুনি আঁঠুকে কিনে বাহনা কওক প্ৰভু যীশুৰ নামত, আপুনি বিশ্বাস কৰিব লাগিব দেই। আপুনি অকণমান আঁতৰি লাহে লাহে কওক, ইমান উৎপাত নকৰিব। আপুনি কওক যে সেই মোৰ সন্তানক সুস্থ কৰিলে, পবিত্ৰ পবিত্ৰ সৰ্বশক্তিমান সেই যীশুবিধা, তুমি অন্ধক দিছিলা, খুৰাক খুজিছিলা, বোবাক মান খালা, অনেক খুৰা কম কাৰ্য কৰিলা, যীশু নামত মুকলি হৈ যা। কিমান দিনৰ পৰা শুনা নাপাইছিলা? কাণে কেতিয়া নুশুনাছিলা? কিমান দিন হল নুশুনা? নুশুনা কিমান দিন হল? এতিয়া শুনি পাইছা নাই? পাইছা? অঁ। মা কোৱাচোন, মা মা বুলি কোৱা, মা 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 কোৱা আকৌ, শুনিছা নাই? ভালকৈ নোৱাৰি, শুনিছা? অঁ, মা কোৱা, মা পাপা কোৱা, পাপা পাপা কোৱা, পাপা এনেকে কথা পাতিব নোৱাৰে। এতিয়া শুনি পাইছা? পাইছা? আপুনি শুনি পাইছেনে? এতিয়া শুনি পাইছেনে অলপ অলপ? অঁ, ঠিক আছে, ভালে লাগে। তাৰপিছত হায়দৰাবাদ লৈ গলো, অপাৰেশ্যন কৰিলো, তাতে কৈছো দেখা পাব পিছত কলে বোলে অলপো দেখা নাপায়, ইয়াত অহাৰ পিছত দেখা পোৱা হৈছে। শুনিছা নাই? অঁ, হ'ব যাওক।